নমস্কাৰ, মই পাৰ্থ আৰু এই বিশেষ বাতৰিটোলৈ সকলোকে স্বাগতম জনাইছোঁ। যি সময়ত পাকিস্তানে চীনৰ পৰা এক বিশেষ ৰাডাৰ ধাৰলৈ বিচাৰিছে, সেই সময়ছোৱাতে কিন্তু ভাৰতীয় সেনাত সংযোজিত হৈছে এক নতুন শক্তি। ভাৰতে নিৰ্মাণ কৰিলে শক্তিশালী আৰ্টিলেৰী ধনুষ, আৰু এই ধনুষ ইমানেই শক্তিশালী যে মুহূৰ্ততে ধ্বংস কৰিব পাৰে শত্ৰুপক্ষৰ ঘাটি। 50 কিলোমিটাৰ দূৰলৈ অতিক্ৰম কৰিব পাৰে এই শক্তিশালী ধনুষ। ইফালে GPS পদ্ধতিৰে নিয়ন্ত্ৰিত হ'ব এই ধনুষ। ভাৰতীয় সেনাই আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছে শক্তিশালী ধনুষ। আমি পুনৰ জনাইছোঁ, ভাৰতীয় সেনাত এক নতুন শক্তি সংযোজিত হৈছে, যি শক্তিৰ নাম হৈছে ধনুষ। ভাৰতে নিজেই নিৰ্মাণ কৰিছে শক্তিশালী আৰ্টিলেৰী ধনুষ, আৰু যি ধনুষে মুহূৰ্ততে ধ্বংস কৰিব পাৰে শত্ৰুপক্ষৰ ঘাটি। 50 কিলোমিটাৰ পৰ্যন্ত দূৰলৈ আক্ৰমণ চলাব পাৰে এই শক্তিশালী ধনুষে, আৰু ইতিমধ্যে সেনাই আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছে এই শক্তিশালী ধনুষ। আমি কিছু ষ্টিল ফটোগ্ৰাফছ আপোনালোকক দেখুৱাই থাকিবলৈ চেষ্টা কৰিছোঁ এই ধনুষৰ, যি ধনুষ ভাৰততে নিৰ্মাণ কৰা হৈছে আৰু বিধ্বংসীভাৱে নিৰ্মাণ কৰা হৈছে। আৰু এই শক্তিশালী আৰ্টিলেৰী ধনুষ প্ৰায় 50 কিলোমিটাৰ দূৰৰ পৰ্যন্ত আক্ৰমণ চলাব পাৰে। ইতিমধ্যে সেনাই আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছে এই শক্তিশালী ধনুষ, আৰু সম্পূৰ্ণ GPS পদ্ধতিৰে নিয়ন্ত্ৰিত হ'ব এই শক্তিশালী ধনুষ। আৰু যিসমূহ ঘন অঞ্চল আছে, সেই ঘন অঞ্চলতো সঠিক দিশত আক্ৰমণ চলাব পাৰে এই শক্তিশালী ধনুষ। নিশ্চয়কৈ ভাৰতৰ বাবে এক ভাল খবৰ, কিয়নো ভাৰতীয় সেনাত এক নতুন শক্তি সংযোজিত হৈছে, কাৰণ ভাৰতে নিজেই নিৰ্মাণ কৰিছে এতিয়া আৰ্টিলেৰী, আৰু শক্তিশালী আৰ্টিলেৰীখনৰ নাম হৈছে ধনুষ। আৰু যি ধনুষে মুহূৰ্ততে ধ্বংস কৰিব পাৰে শত্ৰুপক্ষৰ ঘাটি, ইয়াৰোপৰি প্ৰায় 50 কিলোমিটাৰ দূৰলৈ আক্ৰমণ চলাব পাৰে এই শক্তিশালী ধনুষে। আৰু সেনাই আনুষ্ঠানিকভাৱে এই শক্তিশালী ধনুষ গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে। এই ধনুষ নিৰ্মাণ কৰিছে ভাৰতে নিজেই, GPS পদ্ধতিৰে নিয়ন্ত্ৰিত হ'ব ধনুষ। ঘন যিবোৰ অঞ্চল আছে, সেই অঞ্চলবোৰতো অনায়াসে আক্ৰমণ কৰিব পাৰে এই শক্তিশালী ধনুষে। আমি পুনৰ জনাইছোঁ, যি সময়ত পাকিস্তানে আচলতে এক বিশেষ ৰাডাৰৰ বাবে চীনৰ পৰা বাকী বিচাৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে, আৰু সেই বাতৰি আমি ইতিমধ্যে ঈশান নিউজে কালি প্ৰচাৰ কৰিছোঁ, ঠিক তেনে সময়তে ভাৰতীয় সেনাত এক নতুন শক্তি সংযোজিত হৈছে, যি শক্তিৰ নামেই হৈছে ধনুষ। আৰু ভাৰতে নিজেই নিৰ্মাণ কৰিছে এখন অন্যতম আৰ্টিলেৰী, যিখন আৰ্টিলেৰী নাম দিয়া হৈছে ধনুষ, আৰু এই ধনুষে মুহূৰ্ততে ধ্বংস কৰিব পাৰে শত্ৰুপক্ষৰ ঘাটি। প্ৰায় 50 কিলোমিটাৰ দূৰলৈ পৰ্যন্ত আক্ৰমণ চলাব পাৰে এই আৰ্টিলেৰীখনে। ইয়াৰোপৰি যিসমূহ ঘন অঞ্চল আছে, সেই ঘন অঞ্চলসমূহৰ মাজতো সঠিক দিশত গৈ আক্ৰমণ চলাব পাৰে এই ধনুষে। ইয়াৰোপৰি যিখন ধনুষ আপোনালোকে এই মুহূৰ্তত স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে, আপোনালোকে স্ক্ৰীণত এই মুহূৰ্তত প্ৰত্যক্ষ কৰি থকা এই আৰ্টিলেৰীখনৰ নামেই হৈছে ধনুষ, আৰু ইতিমধ্যে ভাৰতীয় সেনাই আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছে। ইয়াৰোপৰি যিসমূহ ঘন অঞ্চল আছে, সেই ঘন অঞ্চলসমূহতো সঠিক দিশত আক্ৰমণ কৰিব পাৰে ধনুষ। আৰু ইয়াৰোপৰি বহুকেইটা দিশ বা বহুকেইটা মহত্ব আছে এই ধনুষৰ। ভাৰতীয় সেনাত সংযোজিত হৈছে এই নতুন শক্তি, যি শক্তিৰ নামেই হৈছে ধনুষ। আৰ্টিলেৰীখনৰ ইতিমধ্যে গ্ৰহণ কৰিছে ভাৰতীয় সেনাই, আৰু মুহূৰ্ততে যিখন ধনুষে ধ্বংস কৰি দিব পাৰে শত্ৰুপক্ষৰ ঘাটি, আৰু সঠিক ৰূপত গৈ ঘন অঞ্চলতো সঠিক ৰূপত গৈ শত্ৰুপক্ষৰ ঘাটি ধ্বংস কৰিব পাৰে বুলি খোদ ভাৰতীয় সেনাই স্পষ্টকৈ উল্লেখ কৰিছে। ইয়াৰোপৰি দূৰত্বটো যদি চোৱা যায়, প্ৰায় 50 কিলোমিটাৰ দূৰলৈ এইখন শক্তিশালী আৰ্টিলেৰীয়ে আক্ৰমণ কৰিব পাৰে শত্ৰুপক্ষক। ইয়াৰোপৰি সম্পূৰ্ণ GPS পদ্ধতিৰে নিয়ন্ত্ৰণ কৰা হয় এই শক্তিশালী আৰ্টিলেৰীখনক। কেইদিনমান পূৰ্বলৈ যদি চোৱা যায়, তেনেহ'লে ৰাফেল গ্ৰহণ কৰিছিল ভাৰতে, যি বিধ্বংসী ৰাফেল ইতিমধ্যে এখন গ্ৰহণ কৰিছে ভাৰতে, আৰু চাৰিখন ইতিমধ্যে ভাৰতে গ্ৰহণ কৰিছে, আৰু বহুকেইখন ৰাফেল আহিবলৈ বাকী আছে ভাৰতত। আৰু ভাৰতৰ ৰাফেল প্ৰতিহত কৰিবৰ বাবে কালি এক বিশেষ বাতৰি প্ৰচাৰ হৈছিল, সেয়া হৈছে পাকিস্তানে চীনৰ পৰা এক বিশেষ ৰাডাৰ ধাৰলৈ বিচাৰিছে। কিন্তু চীনে অৱশ্যে এই সম্পূৰ্ণ কথা পাকিস্তানৰ অৱজ্ঞা কৰিছে। সেইসমূহ ঘটনা চৰ্চা চলি থকাৰ মাজতে ভাৰতীয় সেনাত এক নতুন শক্তি সংযোজিত হৈছে। ৰাফেলৰ পিছতে ভাৰতীয় সেনাত এতিয়া নতুন শক্তি সংযোজিত হৈছে, আৰু সেই শক্তিৰ নামেই হৈছে
আৰ্টিলাৰী ধনুষ আৰু ভাৰতে নিজেই নিৰ্মাণ কৰিছে অন্যতম এখন আৰ্টিলাৰী ধনুষ আৰু যিখন ধনুষে মুহূৰ্ততে ধ্বংস কৰি দিব পাৰে শত্ৰুপক্ষৰ ঘাটি পঞ্চাশ কিলোমিটাৰ পৰ্যন্ত দূৰত্বলৈ এইখনে আক্ৰমণ চলাব পাৰে বুলি ভাৰতীয় সেনাই স্পষ্টকৈ উল্লেখ কৰিছে ইয়াৰ উপৰি সেনাই আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছে এই দৃশ্যাংক হৈছে সেনাই আনুষ্ঠানিকভাৱে গ্ৰহণ কৰাৰ দৃশ্যাংক এই মুহূৰ্তত আপোনালোকে প্ৰত্যক্ষ কৰি আছে ইয়াৰ উপৰি এই যি আৰ্টিলাৰীখন এই আৰ্টিলাৰীখন সম্পূৰ্ণ জি পি এছ পদ্ধতিৰে নিয়ন্ত্ৰিত হ'ব পাৰে বুলি খবৰ আহিছে ঘন যিবোৰ অঞ্চল আছে শত্ৰুপক্ষই বিভিন্ন ঘন অঞ্চলত থাকে জনবসতিপূৰ্ণ অঞ্চলত থাকে সেই জনবসতিপূৰ্ণ অঞ্চলতো এই ধনুষে সঠিক দিশত গৈ আক্ৰমণ কৰিব পাৰে বুলি খবৰ আহিছে আৰু সেই কথা ইতিমধ্যে ভাৰতীয় সেনাই উল্লেখ কৰিছে ইয়াৰ উপৰি বহুকেইটা দিশ বা বহুকেইটা মহত্ব এই ধনুষত সন্নিৱিষ্ট কৰা হৈছে আৰু নতুন পদ্ধতিৰে নিৰ্মাণ কৰা হৈছে আৰ্টিলাৰীখন ইয়াৰ উপৰি বহুকেইটা গুৰুত্বপূৰ্ণ দিশ সংযোজিত হৈ আছে এই বিধ্বংসী আৰ্টিলাৰীখন যিখনৰ নাম দিয়া হৈছে ধনুষ।